ৰাজধানী চহৰ গুৱাহাটী মহানগৰীত প্ৰত্যেক দিনে বৃদ্ধি হৈছে চুৰি ডকাইদি অপহৰণৰ ঘটনা এইবাৰ গুৱাহাটী মহানগৰীৰ দিছপুৰ থানাৰ অধীনত থকা ৰুক্মিণী গাঁৱৰ যি জোৰোণি পথ আছে একেলগে তিনিটাকৈ বাসগৃহত চোৰে চলালে উপদ্ৰৱ য'ত চি চি টিভিত চাঞ্চল্যকৰ দৃশ্যবন্দী হৈছে তেখেতসকলে ৰ'দ ৰ'দ লৈ আহিছিলে হয়তো কোনো লোকক যদি পালে হয় তেতিয়াহ'লে আক্ৰমণ কৰিলেই হয় জোৰোণি পথৰ গৃহ নম্বৰ আঠ ন এ যিগৰাকী ডক্তৰ ডাউনটাউন হস্পিটেলৰ অধ্যক্ষ তেখেতৰ বাসগৃহতো এক প্ৰকাৰ তাণ্ডৱ চলাইছিলে আৰু সতীৰ্থই দেখুৱাইছে যে পিছফালে প্ৰৱেশ কৰি ইয়াৰে যি লকাৰ আছে লকাৰ ভাঙি প্ৰৱেশ কৰিছিলে এই মুহূৰ্তত সতীৰ্থই দৃশ্য দেখুৱাইছে চি চি কেমেৰাটো সেই চাঞ্চল্যকৰ ভিজুৱেল ইতিমধ্যে আৱদ্ধ হৈছে য'ত চোৰে হাতত মাৰাণাস্ত্ৰলৈ প্ৰৱেশ কৰা দেখিবলৈ পোৱা গৈছিলে আৰু এই মুহূৰ্তত সতীৰ্থ দৃশ্য দেখুৱাইছে যে দৰ্জাৰ কেনেদৰে লগ কাটিছিলে আৰু ভিতৰ ভাগত প্ৰৱেশ কৰিছিলে আৰু ভিতৰভাগলৈকে জাম সতীৰ্থই দেখুৱাব এয়া হৈছে ডক্টৰজনৰ বাসগৃহ আৰু ভিতৰভাগৰ যি ধৰণৰ গডৰেজ আলমেৰা সকলো খোলা পৰিলক্ষিত হৈছিলে তেখেতৰে নহয় ৰিদীপ শৰ্মাৰ ওচৰৰে আঠ নম্বৰ বাইলেনৰ তেখেতৰো ঘৰত প্ৰৱেশ কৰিছিলে কিন্তু সৌভাগ্যক্ৰমে তেখেত অকল বাসগৃহৰ পৰা কোনো ধৰণৰ সামগ্ৰী নিব নোৱাৰিলে যিহেতু সাৰ পাই গ'ল আৰ চি চি কেমেৰাত গোটেই দৃশ্য বন্দী হৈছিলে এই মুহূৰ্তত সতীৰ্থই দৃশ্য দেখুৱাইছে যে এয়া আলমাইৰা ঘূলাইছে আৰু কাষত যি লকাৰ আছিলে লকাৰ কাষলৈকে ঠেলি আনা পৰিলক্ষিত হৈছিলে দিছপুৰ আৰক্ষী থানাৰ অধীনতে থকা ৰুক্মিণী গাঁৱত তিনিটাকৈ বাসগৃহত একেটা নিশাতে এনেদৰে চুৰ প্ৰৱেশ কৰিছিলে চুৰ প্ৰৱেশ কৰা ভিজুৱেল ইতিমধ্যে সংগ্ৰহ হৈছে আৰু তেখেতসকল আছে আৱাসীসকল কিদৰে আতংকিত হৈছে বা ৰিদ্বীপ শৰ্মা ডাঙৰীয়া আছে তেখেতৰ পৰাও লৈ গৈছিলে কি হৈছিলে দাদা আমি ৰাতিপুৱা তিনিটা পঞ্চল্লিছত আমাৰ ছোৱালীৰ পি জি আছে তাতে পিজিত ছোৱালী এগৰাকী দেখিলে যে ভেণ্টিলেটৰ দি উপৰি জাপ মাৰিব ওলাইছে মানুহ এজন মাস্ক পিন্ধা পূৰা কমপ্লিট মাস্কত এতিয়া আমাৰ লগতে ছাইডত এটা অফিচ ৰুম টাইপৰ আছে মোৰ মিছেছৰ ডান্স স্কুল তাত গোটেই আলমিৰাপৰা আমাৰ যিমান মূল্যৱান কাপোৰ উলিওৱা হৈছে আৰু লগত ফৰেন কাৰেঞ্চি মানে ভিয়েটনামৰ কাৰেঞ্চি আছিলে সেইখিনি নিয়া নাই আৰু কাপোৰবিলাকো একো নিয়া নাই কিন্তু গোটেই লণ্ড বন্ধ কৰা আছিলে নাই নিব পৰা নাই আৰু কাৰণ আৰু আমাৰ একদম গলিটোৰ সন্মুখত এইটো এইটো ঘৰত এইটো হাউচ নম্বৰ নাই নে আমাৰ লগৰ ঘৰখন একো এখেত ডক্টৰ উদয়ন বৰুৱা তেখেত ছুপাৰিন্টেণ্ডেণ্ট দিছপুৰ ডাউনটাউন হস্পিটেলৰ নাই তেওঁলোকৰ একো নিয়া বুলি সন্দেহ কৰি মানে সেই তেওঁ যোনজন আছিলে তেওঁ কৈছে যে একো নিয়া নাই ইয়াত দেখি পেলাই যোনটো গম পাইছে হয় আমাৰো একো নিয়া নাই নিব নোৱাৰে কিবা দেখিছিলে ৱালেদি ৱালৰ ওপৰেদি আহিছে হয় মাৰ নষ্ট্ৰ আছিলে হয় ভয় লগা একদম মানে বিৰাট ভয় লগা আৰু মানুহকে কিবা কৰিলেহেঁতেন যদি সাৰ পোৱাহেঁতেন হয় জনাইছোঁ আপোনাক থানাত জনাইছোঁ পুলিচ আহি আছে তেখেত দিছপুৰ আৰক্ষী থানাৰ বিষয়টো অৱগত কৰা হৈছে এক প্ৰকাৰ তেখেতসকলে যিধৰণে শংকিত হৈ পৰিছে বিশেষকৈ যে তিনিটাকৈ বাসগৃহত একেটা নিশাতে লণ্ড ভণ্ড কৰিছে কিন্তু কোনো কাৰণবশতঃ তেখেতসকলে যেতিয়া মানুহে সাৰ পালে তেতিয়া নিব নোৱাৰিলে তাৰ বিপৰীতে কিন্তু সকলো সামগ্ৰী লণ্ড ভণ্ড কৰা পৰিলক্ষিত হৈছিলে আমি উল্লেখ কৰিছোঁ যে ডাউনটাউন হস্পিটেলত যিগৰাকী ছুপাৰিটেণ্ডেণ্ট তেখেতৰ বাসগৃহত এনেধৰণে উৎপাত কৰিছে আৰু সমান্তে তাৰ কাষত থকা বা গৃহ নম্বৰ আঠত উৎপাত কৰিছে গৃহ নম্বৰ তেৰ উৎপাত কৰিছে এই ঘটনা সংঘটিত হৈছে গুৱাহাটী মহানগৰীৰ দিছপুৰ থানাৰ অধীনত থকা জোৰণি

तो इसीलिए हमारे पर मतलब कि हमारे आदमी काम करता है ना इधर साथ में तो उनके यहाँ भी मतलब उसको मैंने फ़ोन किया तो उसने हमको दरवाज़ा खोला फिर आके मतलब सब देखा तो हमको ऐसा मतलब सब हमको दिखा जो भी है पीछे अंदर आया अंदर आया दरवाज़ा भांग के आया था पीछे से आया था পিছৰ দৰবজা ভাঙি প্ৰৱেশ কৰিছিলে আৰু প্ৰৱেশ কৰাৰ পিছত তেখেতক ভিতৰত আৱদ্ধ কৰি লৈছিলে যিগৰাকী কেয়াৰ টেকাৰ আছে সেই কথা উল্লেখ কৰিছে আৰু গুৱাহাটী মহানগৰীত বিশেষকৈ দিছপুৰ থানাৰ অধীনত যদি চোৱা যায় যোৱা নিশা ছাৰভেত আন এক চুৰিকাণ্ডৰ ঘটনা সংঘটিত হৈছিলে এতিয়া আমি উল্লেখ কৰিব বিচাৰিছোঁ যে দিছপুৰ থানাৰ পৰা প্ৰায় দুশ মিটাৰ দূৰত্বতে থকা ৰুক্মি গাঁও যি আছে ৰুক্মি গাঁৱৰ জোৰণি পথত এনেধৰণৰ তিনিটাকৈ বাসগৃহত একেটা নিশাতে চুৰে চলাইছে তাণ্ডৱ তাৰ বিপৰীতে এতিয়া আৰক্ষী প্ৰশাসনে কিদৰে তৎপৰ হয় যিহেতু চি চি কেমেৰাত আমাৰ ওচৰত এক্সক্লুচিভ ভিজুৱেল আছে য'ত কিদৰে প্ৰৱেশ কৰিছিলে হাতত অস্ত্ৰলৈ প্ৰৱেশ কৰিছিলে প্ৰৱেশ কৰি কেনেদৰে ওলাই গৈছিলে তিনি বাজি পঞ্চল্লিছ মিনিটলৈকে তেখেতসকলে অভিযান চলাইছিলে যদিও কোনো সামগ্ৰী নিব নোৱাৰিলে গৃহস্থ সাৰ পোৱাৰ বাবে কিন্তু বাহিৰৰ পৰা লগ কৰি দিছিলে কোনো কোনো ঘৰত আৰু আন কোনো ঘৰৰ দেৱাল পাৰ হৈ যোৱা পৰিলক্ষিত হ'ল আৰু এতিয়া গুৱাহাটী মহানগৰীৰ আৰক্ষী প্ৰশাসনক বিশেষকৈ স্মাৰ্ট আৰক্ষী বুলি কোৱা হয় স্মাৰ্ট আৰক্ষীক এতিয়া এনেদৰে কোনোবাই যদি চুৰি মাৰি অপেন চেলেঞ্জ দিছে আন কোনোবাই চুৰি কৰি অপেন চেলেঞ্জ দিছে আন কোনোবাই ডকাই কৰি অ'পেন চেলেঞ্জ দি যোৱা পৰিলক্ষিত হৈছে